নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ। মই ৰশ্মি ৰঞ্জন দত্তই মোৰ ইউটিউব চেনেললৈ আৰু আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি যিসকলে নিযুক্তি পত্ৰ লাভ কৰিব। আজি প্ৰকাশিত এটা বাতৰিত দ্বাৰা বৰ্তমান যিসকল তেতুত্তীৰ্ণ প্ৰাৰ্থী আছে তেওঁলোকৰ মাজত কিছু বিভ্ৰান্তিৰ সৃষ্টি হোৱা দেখিবলৈ পাইছোঁ। কথাটো হৈছে 2018 চনৰ বিজ্ঞাপন অনুসৰি যি 9635টা শিক্ষক পদৰ বাবে আবেদন পত্ৰ বিচৰা হৈছিল, এই 9635টা শিক্ষক পদৰ সম্পূৰ্ণ যিহেতু ফিল আপ হোৱা নাছিলে, ইয়াত আপোনাৰ এছ টি হিলছৰ কিছু পোষ্ট ভেকেণ্ট হিচাপে ৰৈ গৈছিলে। গতিকে আৰু আপোনালোকে এই ক্ষেত্ৰত চাব যে এই বাতৰিটোত উক্ত বাতৰিটোত প্ৰকাশ পাইছে পৰৱৰ্তী 4444জনক পৰৱৰ্তী সময়ত বাছনি কৰা হ'ব। এই বিষয়ে মই সবিশেষ তথ্য লৈ আহিছোঁ আপোনালোকৰ মাজত। এতিয়া প্ৰথম কথা হৈছে 9635টাৰ ভিতৰত আজিৰ মাত্ৰ নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব 5191জন। যিহেতু 5191জন আছে, ইয়াৰে ভিতৰত যিহেতু সংখ্যাটো অতি কম হৈ গ'ল, কি কাৰণে প্ৰায় 7500-7500 হ'ব বুলি আশা কৰা হৈছিল কিন্তু তাতোতকৈ যথেষ্ট কম হৈছে। ইয়াৰ অন্তৰালৰ কাৰণসমূহ হৈছে এনেকুৱা ধৰণৰ হ'ব পাৰে। প্ৰথম কথা হৈছে যে আমাৰ এছ টি হিলছৰ যিখিনি পোষ্ট আছিলে এইখিনিতো 9635টাৰ ভিতৰত যোগ হৈ আছিলে, এইখিনি বাদ কৰা হৈছে। তাৰ লগতে আপাৰ প্ৰাইমেৰীৰ কাৰণে যিসমূহ হিন্দী পোষ্ট আছিলে এই হিন্দী পোষ্টসমূহৰ বাবে যিখিনি কোৱালিফিকেশ্যন যিটো বিচৰা হৈছিলে উক্ত কোৱালিফিকেশ্যন আমাৰ অসমৰ প্ৰায় সংখ্যক মানে কেণ্ডিডেটৰ নাছিল, গতিকে এই পোষ্টসমূহো সম্পূৰ্ণ ফিল আপ হোৱা নাই। ইয়াৰ পিছতে আৰু এটা কথা, আমাৰ যিখিনি এই ধৰক বাহিৰৰ প্ৰাৰ্থী আছিলে, যিসকলে বাহিৰৰ প্ৰাৰ্থী আবেদন কৰিছিলে, এই বাহিৰৰ প্ৰাৰ্থীসকলক নিশ্চিতভাৱে এই 9635টা পদৰ পৰা নিশ্চিতভাৱে তেখেতলোক যদিও ছিলেকশ্যন হৈছিলে তেখেতলোকক বাতিল কৰা হৈছে চাগে, নহ'লে ইয়াৰ সংখ্যা 5191 নিশ্চিতভাৱে নহ'লহেঁতেন। গতিকে এইকেইটা হৈছে সম্ভাৱ্য কাৰণ। প্ৰথম কাৰণটো হৈছে বাহিৰৰ প্ৰাৰ্থীসকলক চাগে এই তালিকাত অন্তৰ্ভুক্ত কৰা হোৱা নাই। দ্বিতীয় কথাটো হৈছে হিন্দী পোষ্টৰ বাবে যিখিনি কোৱালিফিকেশ্যন আছে, কোৱালিফিকেশ্যন নথকাৰ বাবে পদসমূহ আপোনাৰ ভেকেণ্ট হিচাপে ৰৈ গৈছে। আৰু তৃতীয় কথা হৈছে এছ টি প্লেনছ আৰু কিছুমান পাৰ্টিকুলাৰ কেটেগৰী ব্যক্তিত মানে পদৰ বিপৰীতে ব্যক্তি নোহোৱাৰ বাবে কি হৈছে এই পদসমূহ খালী হিচাপে ৰৈ গৈছে। গতিকে এই ক্ষেত্ৰত আপোনালোকে কোনো বিশেষ মানে চিন্তা কৰিবলগীয়া নাই। চৰকাৰে প্ৰথম পৰ্যায়ত 5191জনক নিযুক্তি দিছে। এই বাতৰিটোত উল্লেখ হৈছে যে 4444জনক পৰৱৰ্তী সময়ত মানে পাছৰ প্ৰক্ৰিয়া মানে বাছনি কৰা হ'ব। এই ক্ষেত্ৰত আমি আশা ৰাখিছোঁ যাতে 4444জন যেতিয়া বাছনি কৰিব তেতিয়া তাত এছ টি হিলছৰ পোষ্টসমূহ যদি কনভাৰ্ট হৈ ওলায় তেতিয়া নিশ্চিতভাৱে সকলোৰে বাবে এটা ভাল খবৰ হ'ব। ভাল খবৰটো হ'ব কাৰণ আগতে আপোনালোকে চাব যে 9635টাটো সংখ্যাটো ডাঙৰ ডাঙৰ আমাৰ লাগি আছিলে কিন্তু যথেষ্ট কম আছিলে, কাৰণ তাৰে 2000তকৈ অধিক প্ৰাৰ্থী এছ টি হিলছৰ আছিলে। গতিকে সেই 2000 প্ৰাৰ্থীও যদি এই মানে প্ৰাৰ্থী যদি সোমাব পাৰিলেহেঁতেন তেতিয়া যথেষ্ট সংখ্যক মানুহ মানে চাকৰি লাভ যথেষ্ট সংখ্যকে চাকৰি লাভ কৰিবলৈ সক্ষম হ'লহেঁতেন। যি কি নহওক, আজিৰ এই তথ্যটো মই দিলোঁ আপোনালোকক। পৰৱৰ্তী সময়ত আৰু আজিৰ দিনটোত বিশেষকৈ কেইবাটাও ভিডিঅ' মই আপলোড কৰিম, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে চেনেলটো চোৱা নাই তেখেতলোকে চেনেলটো মানে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমবাৰ চাইছে তেখেতলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন এতিয়া আজিৰ দিনটোৰ কেইটামান বিশেষ ভিডিঅ' ফটো আজিৰ দিনটো কেইখনমান বিশেষ মানে গুৰুত্বপূৰ্ণ ফটো মই আপোনালোকৰ আগত দেখাব বিচাৰিছোঁ। ফটোকেইখন চাওকচোন।